মোৰ ওচৰত কিউবেচ ইলেভেনো আছে আৰু এবুলটেন টেনো আছে পিছে চাউণ্ড কোনটোৰ বেছি ভাল এবুলটেন নে কিউবেচ সকলো মিউজিক প্ৰডিউচাৰৰ এটাই প্ৰশ্ন যে কোনটো ড ভাল কোনটো ডত চবতকৈ ভাল ছাউণ্ড ওলায় কিউবেচ ব্যৱহাৰ কৰা মানুহখিনিয়ে কয় যে কিউবেছৰ ছাউণ্ড কোৱালিটি চবতকৈ ভাল ঠিক একেদৰে এবল্টন কৰাখিনিয়ে কয় এবল্টনৰ ভাল এফেলৰ কৰাখিনিয়ে কয় এফেলৰ ভাল লজিক ৰিপাৰ যিয়ে কওক চবেই নিজৰ দটোৱে ভাল বুলি কয় তেনেহ'লে আহকচোন সেই প্ৰশ্নটোৰ উত্তৰ জানিবলৈ চেষ্টা কৰোঁ এটা সৰু এক্সপেৰিমেণ্টৰ যোগেদি অ' কে এতিয়া আপোনালোকে দুটা ৱেভ দেখিছে এইকেইটাক চাইনৱেভ বুলি কয় ছাউণ্ডৱেভৰ বেচিক ৱেভ ফৰ্ম এইটো এটা ছাইনৱেভ এইটো এটা চাইনৱেভ দুইটাই ছাইনৱেভ বেচিকেলি একেই হয় এই ৱেভটোৰ একজেক্টলি উল্টা এইটো ৱেভ কিয় উল্টা হৈছে এইকেইটা এম্প্লিটিউড হয় ইয়াৰ এমপ্লিটিউডটো এইটো সময়ত ওপৰলৈ গৈছে ঠিক তেনেকৈ এই তলৰটোত তললৈ গৈছে ইয়াত এইটো ওপৰলৈ গৈছে এইটো তললৈ আহিছে তাৰমানে আমি এইটো বুজি পাওঁ এইটো ৱেভ আৰু এইটো ৱেভৰ দুয়োটাই একজেক্টলি একে ডিফাৰেঞ্চ এটাই আছে এইটোৰ উভতা হ'লগৈ এইটো প্ৰথমতে আমি এটা এটাকৈ শুনি লওঁ এক নম্বৰটো বজাইছোঁ তাৰপিছত আমি দুই নম্বৰটো বজাম এতিয়া এতিয়া দুইটাই একেলগে বজাম আৱাজ নাই দুয়োটা যদি একেলগে বজাওঁ আৱাজ নাই চিগনেল আহি আছে প্লে হৈ আছে আৱাজ নাই কাৰণ ফেজ কেনচেলেচন যিহেতু এই ৱেভটোৰ একজেক্টলি উল্টা এইটো ৱেভ দুয়োটা যেতিয়া একেলগে বজাই দিয়া যায় তেতিয়া ইটোৱে সিটোক কেনচেল কৰি দিয়ে ৰিজাল্টস্বৰূপে আমি আৱাজ নুশুনো চ' সেইটোক কয় ফেচ কেঞ্চেলেচন চ' আমি যদি এটা চ্যম্পলকে দুটা বেলেগ বেলেগ দৰ পৰা এক্সপোর্ট করো আৰু দুইটা এক্সপৰ্টেড স্যম্পল যদি আমি ফেজ ইনভার্ট কৰি এটা ডট বজাও একে লাগে একো শব্দ যদি আমি শুনি নাপাও। তেতিয়া বুজিম যে দবিলা এক্সপৰ্টেড সাউণ্ড কোৱালিটিত একো ইন্টারফেয়ার নকৰে আমি এতে আছো এবল্টন লাইভত সো মই এটা চেম্পল লৈছোঁ চেম্পুলটো মই ড্ৰেক কৰি ল'লোঁ এটা ট্ৰেকত ল'লোঁ বাইদেউৱে চেম্পলটো মই স্পাইচ ডট কমৰ পৰা লৈছিলোঁ তাৰপিছত মই ৱডটো অফ কৰি ল'লোঁ হাই কোৱালিটিটো অফ কৰি দিলোঁ আৰু এবাৰ বুজাই পিনে চামচোন বঢ়িয়া অ'কে আমি ইয়াক এতিয়া এক্সপৰ্ট কৰিম ছ' এক্সপ'ৰ্টত আমি নৰ্মেলাইজেশ্যন এম পি থ্ৰী এইবিলাক চব বন্ধ কৰি দিছোঁ ৱেব হ'মত এক্সপৰ্ট কৰিম ফৰ্টি এইট হাৰ্ডছত আৰু এইটো থাৰ্টি টু বিটছত আমি ন ন ছৰি টুৱেণ্টি ফ'ৰ বিটছত আমি এক্সপৰ্ট কৰিম ছ' এয়া এক্সপৰ্ট বটন দিলোঁ স্পেচিফাই কৰিলোঁ জেগা আর এ বিএল নাম লিখি সেভ করে দিল নাফ আর নিজে প্রজেক্ট সেভ করে দি ব্যাস ওকে এতিয়া আল আমি কিউবেস আর আমি চ্যম্পলস কীটা প্ৰথমে প্রথমে আমি অরিজিনাল যিটো চ্যম্পল আসলে এই বই ইউজ করছিলো সে একটা চ্যম্পলে লো ছ' এতিয়া আমি অৰিজিনেল চেম্পুলটো কিউবেছৰ পৰা এক্সপ'ৰ্ট কৰিম একজেক্টলি একে ছেটিংছ ৰাখিম টুৱেণ্টি ফ'ৰ বিটছ ফৰ্টি এইট হাৰ্ডছ আৰু পি চি এম ৱেভ ছ' এক্সপৰ্ট হৈ গ'ল ডান গুড এনাফ এতিয়া আকৌ আহিলোঁ আমি এইবল্টনলৈ আৰু দুইটা চেম্পুল আগতে এবল্টনৰ পৰা এক্সপৰ্ট কৰা চেম্পুলটো আৰু এতিয়া কিউবেছৰ পৰা এক্সপৰ্ট কৰা চেম্পুলটো দুইটা একেলগে ল'লোঁ এইবাৰ ধৰো সেই ৱাপ মোডটো আৰু হাই কোৱালিটি মোডটো অফ কৰিব লাগিব হাই কোৱালিটি অফ কৰি দিলোঁ ছ' ফাৰ্ষ্ট ট্ৰেক ছেকেণ্ড ট্ৰেক ছ' আকৌ এবাৰ এতিয়া ইউটিলিটিলৈ গ'লোঁ আৰু ফেচকেইটা অন কৰি দিলোঁ আৰু প্লে' কৰি দিওঁ দুইটা ট্ৰেককে ছ' চাউণ্ড নাই ইয়াৰ পৰা এটা কথাই গম পোৱা যায় যে কোনো এটা দয়ে কেতিয়াও চাউণ্ড কোৱালিটিত এফেক্ট নকৰে এটা চাউণ্ড ভাল বা বেয়া শুনাৰ কাৰণ হৈছে আমি কি প্লাগ ইন ব্যৱহাৰ কৰিছোঁ বা কেনেকৈ ব্যৱহাৰ কৰিছোঁ সেইকাৰণে দবিলাকৰ মাজত কম্পেয়াৰ কৰাটো বাদ দিব লাগে দবিলাকে ছাউণ্ড কোৱালিটি বঢ়াব নোৱাৰে বা কমাব নোৱাৰে সেয়েহে মই কওঁ যে আপুনি যিটো দ ইউজ কৰে সেইটোৱেই ভাল মাত্ৰ তাৰ বিষয়ে ভালদৰে জানি লোৱাটোহে দৰকাৰী আপোনালোকে এই বিষয়ে কি ভাবে কমেণ্ট ছেকশ্যনত নিশ্চয় জনাব ধন্যবাদ